Bollywood ekoraki mohomoi obhinetri Rekha. Bollywood Rekhar durdanto obhinoye paisil ek ononyo swikriti. Bohu sonman arjon koribole sokkhom hoisil obhinetri goraki. Chalachitra jagotot nijor career or utthanor somoyot ene ekhon sobitu kam korisil ji sobi suar pasot ekangho onuragiye bibhinno prosno utthapon korisil obhinetri goraki. Ki asil sei sobikhon? সেই ছবিখনৰ বিষয়ে আমি কৰিম আজি বিশদভাৱে আলোচনা ৰেখাই অভিনয় কৰা সেই ছবিখনৰ নাম আছিল কামাসূত্ৰ ছবিখনৰ কাহিনী আৰু দৃশ্যসমূহ আছিল বোল্ড আৰু উত্তেজক যি ছবি আপুনি পৰিয়ালৰ সৈতে উপভোগ কৰিব নোৱাৰিব ৰেখাৰ দৰে এগৰাকী অভিনেত্ৰীয়ে তেনে এখন ছবিত অভিনয় কৰাটো সাহসিকতাৰ পৰিচয় কিয়নো 90 দশকত তেনে এখন ছবিত কাম কৰাটো কোনো বিপদতকৈ কম নাছিল সেই ছবিখনে বহু সমালোচনার সম্মুখীন হবলগীয়া হৈছিল ছবিখনত ইন্দিরা বৰমাই মায়া সৰিতা চৌধুৰী ৰাজকুমাৰী তারার ভূমিকা পালন কৰিছিল নবীন এন্ডুস ৰমন তিলকৰাম অভিজিৎ দত্ত ৰেখা হৰিশ পাটেল আৰু জয়া আক্তাৰে ছবিখনত আদায় কৰিছিল গুৰুত্বপূৰ্ণ ভূমিকা এই ছবিখনত ৰেখাই বোল্ড অভিনয় কৰিছিল যাৰ বাবে তীব্র সমালোচনার সম্মুখীন হৈছিল এই ছবিখন আন্তৰাষ্ট্ৰীয় ছবি সমাৰোহত দেখুৱা হৈছিল কিন্তু এই ছবিখনত যি দৃশ্য আছিল সেই দৃশ্যক লৈ বহু হুলস্থুল সৃষ্টি হৈছিল এই ছবিখনত ৰেখাই ৰাজদেৱীৰ অভিনয় কৰিছিল যি আছিল এগৰাকী কামাসূত্ৰ শিক্ষয়িত্ৰী ৰেখাৰ দৰে এগৰাকী দুৰ্দান্ত অভিনেত্ৰীয়ে এনে ধৰণৰ চৰিত্ৰত অভিনয় কৰাৰ বাবে বহু কষ্টৰ সন্মুখীন হবলগা হৈছিল কিন্তু ৰেখা ধৈৰ্য সাহস আৰু দুৰ্দান্ত অভিনয়ৰ বাবে বহু সন্মানো অৰ্জন কৰিবলৈ সক্ষম হৈছিল আৰু 90 দশকৰ সেই ছবিখনে বৰ্তমান কিন্তু আজিও চৰ্চা লাভ কৰি আহিছে যিহেতু সেই সময়ত তেনে এটা চৰিত্ৰত অভিনয় কৰাটো এক সাহসৰ পৰিচয় আছিল কিন্তু ৰেখাই কিন্তু সেই সাহসিকতাৰ পৰিচয় দিছিল সেই ছবিখনত অভিনয় কৰি আৰু সেই ছবিখনত এগৰাকী কামাসূত্ৰৰ শিক্ষয়িত্ৰী হিচাপে অভিনয় কৰিছিল ৰেখাই আৰু ৰেখাৰ সেই বোল্ড চৰিত্ৰত একাংশ অনুৰাগীয়ে কিন্তু সমালোচনা কৰিছিল কিন্তু সেই সমালোচনাক আওকাণ কৰি ৰেখাই দুৰ্দান্ত অভিনয় প্ৰদান কৰিছিল